দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে যিখন বাজেট আজি উত্থাপন কৰিছে সেইখন অত্যন্ত হতাশাজনক নিৰাশাজনক এখন বাজেট কাৰণ এই বাজেটত কেৱল মাত্ৰ ভাৰতীয় মানুহৰ অৰ্থনৈতিক যিখন হতাশাৰ ছবি সেইখন অতি শক্তিশালী ৰূপত প্ৰকট হৈছে দেশৰ এশ চল্লিছ কোটি জনতাৰ আশী কোটি জনতাক এতিয়া চৰকাৰে খাদ্য যোগান ধৰিব লাগে বিনামূলীয়াকৈ খাদ্য দিব লাগে অৰ্থাৎ দেশৰ এই অৱস্থা তাৰ লগে লগে দেশত দেশৰ ঋণ ঋণ লোনৰ এতিয়া বোজা হৈছেগৈ প্ৰায় এক লাখ বাষষ্ঠি এশ বাষষ্ঠি লাখ কোটি টকা গতিকে তেনেকুৱা এটা অৱস্থাত আমি দেখিবলৈ পাইছোঁ যে যেনেকুৱা এখন উৎপাদনমুখী এখন বাজেটৰ প্ৰয়োজন এখন তেনেকুৱা ধৰণৰ বাজেট তেওঁলোকে কৰিব পৰা নাই আৰু তাৰ লগে লগে আমি উত্তৰ পূৰ্বাঞ্চলৰ বাসী ৰাইজে যিটো আশা কৰিছিলোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে বিশেষ ব্যৱস্থা থাকিব বিশেষ পেকেজ থাকিব কেৱল মাত্ৰ পূৰ্বাঞ্চল বুলি কৈ তেওঁলোকে সামৰিছে আৰু কোনো ধৰণৰ উত্তৰ পূৰ্বাঞ্চল কেন্দ্ৰিক তেওঁলোকৰ সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰা নাই আমি সমগ্ৰ বাজেটখন পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত দেখিছোঁ এইখন এখন আচলতে সাধাৰণ জনতাৰ পৰা ভোট কিনা এখন বাজেট